धमका हम और आपको मैं सतर्क कर दिन भिडिओ बनाई ये मोर पिछले देखी कि जंगल ये रास्ता दिन कि राति कि मैं अपना आज कम और देखुम इवेश जाते के भूल तो जो रास्ता राति ना राति तो बारे कथा दिन तो जाते ना दोपरिया समय सहे मैं अपना भिडिओ जोगे अपना मैं जानम और इार भूतर घर आए घर मैं अपना देखाम भाई गति के आशा करके भिडिओ शेष लेकिन चाह और चाय निश्चय भल पा जिस मोर भिडिओ नतुनक चेस बंधु बान्धवे मोर चेनेल सबसक्राइब कर दुनिया काशते थका बेल आइकन तो प्रेस कर अल कर दी नपहर गति के आक ये रास्ता तो अपने चिनाई कर दूँ और बहुत घर बांगला चाहे हूँ सिनेम देखी से कि क्या सीरियल देखी से कि मैं आज सचा खुशी को मैं अपना भूत रास्ता भूत घर देखुम गति के आक भूत घर ले रास्ता आग बढ़ देखिबले पाइसे आही पाइसुए एया भूतर घर बा भूतर बांगला बुली कछु बर बहुत रिक्सत आइसु केवल एया मय आपनकक सिनाई कय दिबर कारणे आइसु आपनकर कारणे आजि मोर बहुत रिक्सत आहिबुलि गयैसे आपनकक देखम बुलिये एतुके आपनके भिडिओ फेखलके चाइ थाकिबो छाले निश्चय जम पाबो मय किमान रिक्सत आपनकर कारणे ए जंगलत आइसु ए देखिबले पाइसे एया मय देखुआइसु बहुत रिक्सत आइसु ये साख इते भूतर माने इत कि कम मोर मानी उफा छुटी हो गए मैं रिक्सत आई कैसे और अपने सिनेम भूत फिल्म देखी से सीरियल देखी से कि मैं आज सचा खचिक देखुम अपने चाय थक भूतर दपदपनी है राति दिन तो है जंगले जंगल भयानक जंगल इतना राति तो बाधे कथा मैं अपना कैसे इतना मानु दिन तो आय पड़े कि मैं जीव चुल आगत राखी हलो मैं अपना आज यू देखा दिन बुले आई थक शेष लेकिन चाह और शेष बहुत माने डांगर बस्तु आपके चाहिया बस्तु मैं देखा शेष भयानक यू आको आको बे बहुत जीकता मैं अपने देखाल तक ये बहुत खतरनाक जगह मैं इनका जगह यू निचना मैं जगह और क्या देखा ना मैं एक बारे बुक कपल फुटि गई से देखे पासी ना घम पानी ऊल् गई कृष्ण मैं इने के ऊल् जाऊँ बार मैं तो आने ऊल् जा मैं जी देखा लगे मैं जिये नक और अक आगे मैं अपने देखाम एकदम देखिले भय लगे जाए पेनत
আপোনালোকে এখনকে চাই থাকক, মই এইখন দেখা মই আপোনালোকক দেখুৱাম, এইটো সম্পূৰ্ণকে দেখোঁ নে মই দেখুৱাম, দেখিলে হয়তো আপোনালোকৰ পেনা চেনা পেচাব হৈ যাব পাৰে, মই কৈছোঁ এতিয়া মই ঠিকনাৰ পৰা দেখুৱাম, মই ঠিকনাৰ পৰা যাবলৈ দেখো নাই সাংঘাতিক জেগা সেই পুখুৰীটো যিটো নেকি ৰাতি আপুনি আপুনি যদি ৰাস্তাইদি যায় বা ধানক যদি বাগান যায় এই পুখুৰীটোত আপুনি জাল মৰা শব্দ শুনিব, মাছ মৰা শব্দ শুনিব আৰু ৰাতি আহিলে আপুনি বহুত চকু লগা আপুনি দেখিবলৈ পাব ভূত আৰু কংকাল দেখিবলৈ পোৱা যায় ইয়াত এই ৰাস্তাদি ৰাতি আহিলে। আৰু এই পুখুৰীটো সেই পুখুৰীটো যিটো নেকি আপুনি কংকাল দেখি নাপালেও ইয়াত আপুনি মাছ মৰা শব্দ পাব, জাল মৰা শব্দ পাব। গতিকে আহক আৰু এটা সাংঘাতিক জেগালৈ আগবাঢ়ি যাওঁ। কি ভয়ংকৰ গুহাৰ দৰে ঘৰ, আদিম যুগত মানুহে বাস কৰাৰ দৰে ঘৰ, এনেকৈ বাৰু ঘৰত বাৰু ভূত নাথাকে কি থাকিব বাৰু, আপোনালোকে জনাবচোন কমেণ্ট কৰি। মই আৰু হয়তো আপোনালোকক দেখুৱাবলৈ নোৱাৰিম, কাৰণ মই বহুত ৰিক্সত দেখুৱাইছোঁ বুলি মই কৈছোঁ আৰু এতিয়া মানে মই নোৱাৰোঁ, মোৰ ঘামি জামি অৱস্থা নাই এতিয়া, সেয়েহে মই ভিডিঅ'টো ইয়াতে সামৰিব লাগিব। মোৰ মানে জীৱনত কেতিয়াও আজিৰ দৰে ৰিক্স লৈ পোৱা নাছিলোঁ, কেৱল আপোনালোকৰ কাৰণে মই ল'লোঁ। আৰু এইটো কুঁৱা যিটো নেকি কুঁৱাত পানী নাই, মই কৈছিলোঁ যে সেই পুখুৰীটো এইটো সেইটো পুখুৰী বুলি, সেই পুখুৰীটোত যেনেকৈ মাছ মৰা শব্দ হয়, জাল মৰা শব্দ হয়, ঠিক তেনেকৈ ৰাতি এই কুঁৱাটোত গা ধুই থকা আৰু এই কুঁৱাটোত পানী তুলি থকা এনেকৈ আপুনি শব্দ শুনিবলৈ পাব ৰাতি আহি। গতিকে সাৱধান আপোনালোকে যাতে ৰাতি কেতিয়াও এইজোপা যে দেখিছে এইজোপা ঔটেঙা গছ, এই ভূতৰ ঘৰৰ নিচেই কাষতে থকা এইজোপা হ'ল ঔটেঙা গছ। মই দেখুৱাই দিছোঁ আপোনালোকক, ওপৰলৈকে দেখুৱাই দিছোঁ, এই ঔটেঙা গছতে ৰাতি ভূতে জুলুনা খেলি থাকে, মানে জুলুনা জুলি থাকে। আপুনি এই ৰাস্তাটো যদি আহে ৰাতি তেতিয়া আপুনি দেখা পাব, আৰু তেতিয়া আপুনি আধা ৰাস্তাৰ পৰাই আপুনি আকৌ উভতি যাব লাগিব। ইয়াত জুলনা জুলি থাকে, কেনেকৈ জুলে কি কথা নাজানো, কিন্তু ইয়াত জুলনা জুলি থাকে, সকলোৱে দেখি পায়, আপুনি আহিলে আপুনিও দেখি পাব। নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মই যিটো এতিয়া ভূত বাংলা বা এইটো ৰাস্তাত ভূত থাকে বা এইখন ভূতৰ ঘৰ বুলি কৈ যিটো মই আপোনালোকক ভিডিঅ'টো বনাই দেখুৱালোঁ, সেইটো মই কেৱল আপোনালোকক মনোৰঞ্জনৰ কাৰণে দেখুৱালোঁ। আপোনালোকে সঁচাকৈ ভাবি নল'ব ইয়াত কোনো ভূত নাই বা ৰাস্তাটোত কোনো একো নহয়, আমি ৰাতি অহা যোৱা কৰোঁ অকলে অকলে। এই ঘৰবোৰ যে আপোনালোকে দেখিছে একচুৱেলি এই মোৰ পিছফালে থকা ঘৰখনো দেখিছে আৰু ইফালেও এই বাওঁফালে থকা ঘৰখন দেখিছে আৰু বা কুঁৱাটো দেখিছে, এয়া হ'ল এই ৰেলত মানে এয়া হ'ল ৰেলৰ কলনি, মানে এইটো ৰেলত কাম কৰা বা চাকৰি কৰা মানুহৰ এইটো ফেমিলি কোৱাৰ্টাৰ। বৰ্তমান ইয়াত মানুহৰ নথকা হ'ল, সেইকাৰণে এই অৱস্থা হৈছে, মানে ভাঙি ছিঙি অৱস্থা নোহোৱা হৈছে, যিহেতুকে মানুহ থাকে সেইকাৰণে গছ গছনিও গজি গ'ল। এই গছ গছনি গজি থকাৰ কাৰণে অলপ ভূত থকা যেন লগাৰ কাৰণে মই আপোনালোকক অলপ আপোনালোকৰ লগত ধেমালি কৰিম বুলি ভাবিয়েই বা মনোৰঞ্জনৰ কাৰণে ভিডিঅ'টো বনালোঁ। গতিকে কোনো যাতে ভূত আছে বুলি নাভাবে সেইটোৱেই মোৰ অনুৰোধ, আৰু আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই নিশ্চয় ভালেই পাইছে। গতিকে আজিলৈ আহিছোঁ, বাই বাই।